বছৰ মূৰত 5 দিন বিজেপি কৰিব। তেওঁ যদি কয় যে মই 50 চনৰ পৰা বিজেপি কৰি আছোঁ আৰু মই 2015 চনত আহি 24 ঘণ্টাই বিজেপি কৰিম, মোৰ যিমান সময়ৰ মূল্য আৰু যিমান ঘণ্টা যিমান মিনিট মই দলটোক দিছোঁ তেওঁলোকে দিছে নেকি? ইয়াৰ পিছত এয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অনুগ্ৰহ কৰি জয়ন্ত মল্ল বৰুৱাক দলীয় কাম কাজত মাত মাতিব নিদিব। তেওঁ জনা উচিত যে তেওঁৰ এনে অহংকাৰী মনোভাৱে 2024 লোকসভা নিৰ্বাচনত ইতিমধ্যে কেইবা হাজাৰ ভোটৰ ক্ষতি কৰিছে। বিজেপিৰ বিসম্বাদৰ সামাজিক আৰু আনুষ্ঠানিক ৰূপ, বিধায়ক মৃণাল শইকীয়াৰ স্পষ্ট অভিযোগ, ভোট ভাঙিছে অহংকাৰী জয়ন্ত মল্ল বৰুৱাই। এইবাৰ পৰোক্ষে মৃণাল শইকীয়াক প্ৰত্যাহ্বান জনালে মন্ত্ৰী মল্ল বৰুৱাই। তেখেতে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে। তেখেতে কৈছে যে মোৰ কাৰণে কাৰোবাৰ বহু হাজাৰ ভোট নষ্ট হৈছে, গতিকে আমি পৰ্যালোচনা কৰিব লাগিব। 4 তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল, কাৰণ মই যিটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্ৰায় 50,000 মুছলমান মানুহ আছে, 25% ভোটাৰৰ 25% মুছলমান মানুহ আছে। সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই 70-80,000 ভোটত লিড ল'ম। মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত 6-7% মুছলমান মানুহ আছে। এতিয়া তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পাৰিবনে নাই, তেওঁৰ 1.5 লাখ ভোটত লিড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছে নে নাই? ইমানতে ক্ষান্ত নৰল মন্ত্ৰী জয়ন্ত মল্ল। এইবাৰ কটাক্ষ কথাটোতো জানে, কিছুমান মানুহে এইবিলাক ছ'চিয়েল মিডিয়াতকৈ ভাল পায়। আৰু আগতে আমাৰ এজন বিধায়কে কৈয়ে থৈছে যে মৃণাল শইকীয়াই 8 PM পোষ্টটো খুব বেছি চাব নালাগে, বৰ গুৰুত্ব দিব নালাগে। এইটো আগতে এজন বিধায়কে কৈ থৈছে, তেওঁ 8 PM এটা পোষ্ট দিয়ে আৰু 8 PM বুলি পোষ্ট দিয়ে, সেইটোত বহুত গুৰুত্ব দিব নালাগে বুলি 8 PM দিছে। বিজেপিৰ বৰঘৰত সৃষ্টি হোৱা এই বিসম্বাদে অস্বস্তি সৃষ্টি কৰিছে কেন্দ্ৰীয় দলটোৰ নেতাৰ মাজত। সংবাদ মাধ্যমৰ আগত একো নকৈ মন্ত্ৰী পীযুষ হাজৰিকাই দলৰ কথা আমি দলৰ মজিয়াত ক'ম, আপোনালোকৰ আগত কিয় ক'ম? মই দলৰ মজিয়াত ক'ম, কেতিয়াবা কিবা থাকিলে আপোনালোকৰ বাতৰিৰ মই কিয় বাতৰি যুগনীয়াৰ মই কিয় হওঁ? এইবাৰ শুনক বিধায়ক দিগন্ত কলিতাৰ ভাষ্য। কলিতাৰ মতে এয়া ভাই ককাৰ কাজিয়া। লগতে ক'লে মই কৈছোঁ কি জয়ন্ত মল্ল মোৰ ভাতৃৰ দৰে আৰু মৃণাল শইকীয়া আমাৰ জ্যেষ্ঠ, ভাই ককাৰ মাজত লাগিছে, এইটো এটা সমিলমিল হ'ব। বিজেপিৰ ভোট না মই ভাঙিব পাৰিম না কোনোবাই ভাঙিব পাৰিব। বিজেপিৰ ভোট প্ৰধানমন্ত্ৰীৰ বাহিৰে বেলেগে ভাঙিব নোৱাৰে। প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ বাহিৰে বিজেপিৰ ভোট কাৰো ভাঙিব পৰা ক্ষমতা নাই। এইবাৰ দিগন্ত কলিতাই আক্ৰমণৰ লক্ষ্য কৰিলে কংগ্ৰেছক, পিছে ফল পালে হাতে হাতে। এতিয়াও কম কংগ্ৰেছটো একেবাৰে দুমুখীয়া, সিহঁতৰ কুকুৰ মেকুৰ দৰে কাজিয়া, আজিও কম। ঠিক আছে, আমাৰ ইয়াত যিবিলাক কুকুৰ খেল বুলি তেওঁলোকে ভাবে সেইবিলাকেতো তেওঁলোকে লৈ গ'ল। তেওঁলোকে যিবিলাক গামোচা দি লৈ গ'ল সেইবিলাক তাৰমানে তেওঁলোকে কুকুৰ খেল বুলি ভাবিয়ে নিছে। আমিতো এই ধৰণৰ শব্দ, এই ধৰণৰ কথা আলোচনা কৰিবলৈ ভাল নাপাওঁ। যদি কুকুৰ খেলেই আছে তে কুকুৰ খেলক লৈয়েতো এতিয়া তেওঁলোকে চলি আছে। ইয়াত থকা মানুহবিলাক যদি কুকুৰ শিয়াল বুলি কয় তেতিয়া ডাঙৰ কুকুৰ, সৰু কুকুৰ এনেকৈ ঢেৰ ওলাই যাবগৈ, মজলীয়া কুকুৰ ঢেৰ ওলাই যাবগৈ। APCৰ সভাপতি ভূপেন বৰাই আৰু ক'লে বিজেপি যিখিনি মানুহ গোট খাইছে সেই মানুহখিনি আদৰ্শগত কাৰণত গোট খোৱা নাই, সেইখিনি ক্ষমতা আৰু ধনকেন্দ্ৰিকভাৱে গোট খাইছে। গতিকে ক্ষমতা যেতিয়া হাতলৈ পৰা যাবলৈ হ'ব, উপাৰ্জনৰ ৰাস্তাবিলাক যেতিয়া কমি আহিব, তেতিয়া আচল স্বৰূপবিলাক ওলাই পৰিব। আৰু আপোনালোকে এইটো আৰম্ভণিয়ে হৈছে। বিজেপিৰ বিসম্বাদক লৈ অখিল গগৈ আগ্ৰাসী ৰূপ। এবাৰ কথাখিনি শুনকচোন। বিজেপি আচলতে এতিয়া আৰু বিজেপি হৈ থকা নাই। অসম বিজেপিখন এতিয়া HPS কোম্পানী প্ৰাইভেট লিমিটেডত পৰিণত হৈছে। অসম বিজেপিটো এতিয়া সম্পূৰ্ণৰূপে এটা প্ৰাইভেট কোম্পানী। এইটো হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পানী। হিমন্ত বিশ্ব শৰ্মা ইয়াৰ চেয়াৰমেন, CEO আপোনাৰ পীযুষ হাজৰিকা আৰু বাকীবিলাক বেলেগ বেলেগ বৰ্ডত আপোনাৰ কি কয় এজন ডাইৰেক্টৰ জয়ন্ত মল্ল বৰুৱা, ইয়াৰ এই কোম্পেনীটোৰ এজন ডাইৰেক্টৰ জয়ন্ত মল্ল বৰুৱা বা পীযুষ হাজৰিকাৰ নিচিনা উফাইদাং মৰা আপোনাৰ অহংকাৰী আৰু সাংঘাতিক ধৰণে সাম্প্ৰদায়িক আৰু প্ৰফেশ্যনেল মানে আপোনাৰ সাম্প্ৰদায়িক প্ৰফেশ্যনেল যিবিলাক পলিটিচিয়ান, যিবিলাকে কেৱল আৰু কেৱল নিজৰ ক্ষমতাৰ কাৰণে, নিজৰ ধন পইচাৰ কাৰণে ৰাজনীতি কৰে, নিজৰ কাৰণে, নিজৰ ক্ষমতাৰ কাৰণে, সেই মানুহবিলাকৰ হাতলৈ বিজেপি দলটো গুচি গ'ল। গতিকে বিজেপি দলটো ইয়াত বিজেপি নহয়, মই আকৌ কৈছোঁ, বিজেপি দলটো হ'ল ইয়াত HPS কোম্পানী প্ৰাইভেট লিমিটেড। ইয়াত RSSৰ নিয়ন্ত্ৰণ নাই। RSSকো টকা পইচা দি মোটামুটি কিনি পেলালে। অসম RSSত বা অসমৰ দায়িত্বত থকা RSS এইবিলাক চব বিক্ৰী যোৱা মানুহ। এতিয়া HPS কোম্পানী তেওঁলোক দৰমহা খোৱা একো একোজন এমপ্লয়ী। কোনোবাই স্বীকাৰ কৰক বা নকৰক, মানি লওক বা নলওক, বিজেপিৰ বৰঘৰত যে বিসম্বাদৰ জুই জ্বলিছে সেয়া স্পষ্ট। সংবাদ মাধ্যম, সামাজিক মাধ্যম সকলোতে বিজেপিৰ বিসম্বাদ। উল্লেখযোগ্য যে তৰুণ গগৈ চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ এনে সময়তেই অনুৰূপ বিসম্বাদে কোঙা কৰিছিল তেতিয়াৰ কংগ্ৰেছ দলক। বাকীখিনি সময়ে ক'ব। ব্যুৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।